আমি আজি নলবাৰী জিলাৰ এই টাউনৰ ওচৰৰে জাপাৰগুচিৰ মৈনপুৰবাসী ৰাইজে আমি গোটেইবিলাকে লগ লাগি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে আমি এই আগন্তুক যিটো পঞ্চায়ত নিৰ্বাচন আছে ইয়াত কোনো ধৰণৰ ভোট গ্ৰহণ নকৰে। মানে ভোটত আমি গোটেইবিলাকে আমি বৰ্জন কৰিছোঁ। এটা বৰ দুখৰ কথা নহয়, এই নলবাৰী মহাবিদ্যালয়ৰ নিচে ওচৰৰ যিটো ৰাস্তা আছে সেই ৰাস্তাটোত আপোনালোকে যদি এই খৰালি কালত আহিছে, যদি বাৰিষা কালত যদি আপোনালোকে আহে তেওঁলোকে চেণ্ডেল পিন্ধি আহিব পৰাৰ মানে ক্ষমতা নাই। আৰু এইটো আমি কি কৈছোঁ, এ জে পি চৰকাৰ বুলি নহয়, কংগ্ৰেছ চৰকাৰ বুলি নহয়, বিজেপি চৰকাৰ গোটেইবিলাকে হুংকাৰ দিছোঁ। ইয়াত মদন কলিতা আহিছিল, অলকা শৰ্মা, অলকা দেশাই শৰ্মা আহিছিল, আৰু বৰ্তমান অশোক শৰ্মা ডাঙৰীয়া আহিছে। কিন্তু কোনেও আমাৰ সকলোৱে কি কৰে, প্ৰতিশ্ৰুতি দিয়ে যে আপোনালোকক আমি প্ৰতিশ্ৰুতি দিছোঁ। এতিয়াতো ভালেই হ'ল কথাটো কবৰ।